কৃষ্ণ গজেন্দ্ৰ বিখ্যান ঘোষাটি পাঠ কৰিবলৈ লৈছোঁ। ইয়াতে হয়তো হস্তকুটি অপৰাধ হ'ব পাৰে, তাৰ বাবে ভগৱন্তৰ চৰণত ক্ষমা বিচাৰিছোঁ। কৃষ্ণ কৃষ্ণ শংকৰ গুৰু হৰি ৰাম ৰাম রাম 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 ও হরি রাম রাম এ রাম রাজা কষাদরি মুনি অবুলিলা বচন শুনা পৰীক্ষিত কুৰু কুলেৰ নন্দন পৰম মধুৰ মাধৱৰ গুণ ছয় শুনা সাৱধানে হৌক পাপৰ প্ৰলয় ক্ষীৰ সাগৰৰ মাজে ত্ৰিকুট পৰ্বত প্ৰকাশন্তে আছে তিনি লোকত বেকত সুবৰ্ণৰ যত লোহা জলয় তিনি শৃংগ চক্ষুত চমকলা গৈ দেখিতে বিৰিংগ আন যত শৃংগ ৰত্নে কৰয় তিৰি মিৰি দশ দিশ প্ৰকাশিয়া শোভৈ শুক্লগিৰি অযুত যোজন জুৰি জলয় গিৰিবৰ উচ্ছ্ৰিত দেখিও দশ হাজাৰ প্ৰহৰ এ ৰাম ক্ষীৰসাগৰৰ ঢৌ ছবিতি উথলে পখালে পৰ্বত সুখী তল দুগ্ধ জলে থানে থানে আছে ভূমি অনেক উদ্যান ফুলে জকমক গন্ধে নাহিকে সমান এ হৰি অনদিন দয়সে কবি শেষৰ বৰ স্ফটিক নিৰ্মল জল দেখি মনোহৰ বিদ্যাধৰী সবে তাতে নামি কৰয় স্নান পখালে শৰীৰ বৈ সুগন্ধিত ঘ্ৰাণ পৰময়া মদ গন্ধ উথলে সদায়
দশ দিশ জুৰি তাৰ বায়ু বহি যায়। দেখি সুশোভন তৰু যতই উপবনে জাতনিতে ক্ৰীড়ে দেৱ দিব নাৰী গণে। শাল তাল তমাল মন্দাৰ পাৰিজাত চম্পকয় শোকয়ান পুষ্পয় সংখ্যাত। আম জাম লেবু জৰা জামৰ খাজুৰি বেল নাৰিকল তাল তাম্বুল পাকৰি। অগৰু চন্দন পদ্ম সৰল সোণাৰু আন যত তৰু তৃণ হবে কল্পতৰু। ছয় ঋতু এককালে বসন্ত উদয় ভ্ৰমৰে গুঞ্জৰে কুলি পঞ্চম পুৰয়। বহয় মলয় বায়ু আমোদিত মন নৃত্য গীত কৰৈ তৈতে অপেশৰা গান। এ হৰি হৰি গুণ গীত গাৱৈ গন্ধৰ্ব কিন্নৰে পাপ দূৰ হৌক হৰি বোলা নিৰন্তৰে। কৃষ্ণ।